Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 28 April, and today we current affairs discussion going from both prelims and mains perspective. Okay, so today we have these two topics, my dear students. Our here par kenaka dhৰণৰ question or prelims ot ahibo pare, mains ot ahibo pare, ami discussion korum. Ba already here related bostupur kenake porikhat ahise, ami kekhini discussion kori jam. Okay, in a very precise manner. Fine. Okay, so these are the two topics that we will going to discuss today: climate change and gender bias violence. Okay. So let's see the first topic, my dear students: climate change and gender-based violence. So climate change হোৱাৰ লগে লগে gender-based violence কেনেকৈ হৈছে সেইটো এটা UN report পাই যে সেইটো আমি ডিসকাশন কৰিম. Okay, per 1 degree rise in temperature লগে লগে ওমেনৰ ওপৰত কেনেকুৱা ধৰণৰ ভায়োলেন্স হৈছে বা তেওঁলোকে কোনবোৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছে UN যেটো আমাৰ ৰিপৰ্ট আছে সেইখিনিৰ ওপৰত আমি ডিসকাশন কৰিম আৰু আমি কি ৰিকমেন্ডেশন আহিছে বা আমি কিবোৰ স্টেপস ল'ব লাগিব for the safety of the women by inclusivity সেইখিনি আমি ডিসকাশন কৰিম. ঠিক আছে, আৰু কেনেকৈ আমি মেইনছত এই টপিকটো ইন্টিগ্ৰেট কৰিম সেইখিনিও আমি ডিসকাশন কৰিম. ফাইন. So recently আমি যদি চাওঁ যে UN Spotlight Initiative report highlight the rising gender based violence against women due to climate change. womenৰ বিৰুদ্ধে কি হৈছে আমাৰ ভায়োলেন্স বঢ়া দেখা গৈছে because of climate change. Okay, এটো এটা আমাৰ UN ৰিপৰ্টৰ পৰা দেখা পোৱা গৈছে. গতিকে ওমেনবোৰ কিমান ভালনাৰেবল হয় চাওক. ক্লাইমেট চেঞ্জৰ কাৰণে ওমেন আৰ ভালনাৰেবল, তেওঁলোকৰ ওপৰত ভায়োলেন্স বাঢ়ি গৈছে. ওকে, সেক্সুৱেল এক্সপ্লইটেশ্যনৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ভায়োলেন্স তেওঁলোকে সন্মুখীন হ'ব লগা হৈছে. আৰু এই সিচুৱেশ্যনটোৰ পৰা আমি কেনেকৈ তেওঁলোকক সেফ কৰিম, কেনেকৈ আমি ইনক্লুসিভিটি আনিম সোসাইটিত, ওকে, কেনেকৈ আমি সেফটি প্ৰভাইড কৰিম, সেই টপিক সেইবোৰৰ ওপৰত আমি ডিসকাশন কৰিম ইন এ ভেৰি প্ৰিসাইজ মেনাৰ. ওকে, ফাইন. সো আমি যদি চাওঁ পাম যে এভৰি 1 ডিগ্ৰী ৰাইজ ইন টেম্পাৰেচাৰ, 1 ডিগ্ৰী টেম্পাৰেচাৰ ৰাইজ হোৱাৰ লগে লগে কি দেখা গৈছে যে 4.7% ইন্টিমেট পাৰ্টনাৰ ভায়োলেন্স আমি দেখা পোৱা গৈছে. ওকে, এইটো এটা আমাৰ UN ষ্টাডিৰ পৰা আহিছে. ওকে, সো লেটস সি দি টপিক. ওকে, ডিজাস্টাৰ বেছড ভায়োলেন্স কিছুমান আমি দেখা পোৱা গৈছে. ডিজাস্টাৰ induced violence and under reporting, বহুত violence ৰিপৰ্টে নহয়, under reporting হিচাপে থাকি যায়. okay, for example আমি যদি চাওঁ 93.1 million people face climate disaster and 423 million women experience intimate that is partner violence. okay, see here তাৰ ভিতৰত আমাৰ কি দেখা পোৱা গৈছে, femicide, child marriage, okay, human trafficking, sexual exploitation, এনেকুৱা ধৰণৰ যিবোৰ আমাৰ এইবোৰ কিহৰ পিছত দেখা পোৱা গৈছে যে ফ্লাডৰ পিছত দেখা পোৱা যায়, ফ্লাড, ড্ৰট, ওকে, এণ্ড ডিসপ্লেসমেন্ট. দেখিছুনে যে ওমেনৰ ওপৰত কেনেকুৱা ধৰণৰ ভায়োলেন্সবোৰ হোৱা দেখা পোৱা যায় আফটাৰ দি wait after the disaster, after particular disaster ওমেনৰ ওপৰত কেনেকুৱা ধৰণৰ ভায়োলেন্স হোৱা দেখা পোৱা গৈছে. চাইল্ড মেৰেজৰ পৰা আৰম্ভ কৰি হিউমেন ট্ৰেফিকিং, সেক্সুৱেল এক্সপ্লইটেশ্যন, ফেমিসাইড, ওকে, কিলিং অফ ওমেন, তেনেকুৱা ধৰণৰ আমি কিছুমান কি পোৱা দেখা পোৱা গৈছে যে আফটাৰ সাম ডিজাস্টাৰ. ওকে, সো আফটাৰ সাম ডিজাস্টাৰ, যেতিয়া কিছুমান ডিজাস্টাৰ হয়, ফৰ এক্সাম্পল আমি যদি কওঁ যে ফ্লাড, ওকে, ড্ৰট, ওকে, বা আমাৰ ডিসপ্লেসমেন্ট যদি কৰাব লগা হয়, সো তেতিয়া আমি ওমেনৰ ওপৰত কেনেকুৱা ধৰণৰ আমাৰ ভায়োলেন্স দেখা পোৱা যায়. ওকে, these are the examples that we have find. getting then পেণ্ডামিকৰ পিছতো কি দেখা পোৱা যায় যে শ্যাডো পেণ্ডামিক, কিছুমান আমি গ্লোবেলি ওমেনৰ ওপৰত ফিজিক্যাল, সেক্সুৱেল বা আমাৰ সাইকোলজিক্যাল আমি এবিউজমেন্ট আমি দেখা পোৱা যায়. এটা কোভিডৰ পিছতো আমি দেখা পোৱা যায় কিছুমান ভায়োলেন্স ওমেনৰ ওপৰত হোৱা দেখা গৈছিলে ডিউৰিং কোভিড টাইম. okay, it may be sexual exploitation হ'ব পাৰে, it may be physical assault হ'ব পাৰে, okay, it may be psychological assault হ'ব পাৰে. okay, so এইবোৰ আমি পেণ্ডামিক হওক বা আমাৰ ডিজাস্টাৰ হওক, সেই তেনেকুৱা ধৰণৰ যেতিয়া সিচুৱেশ্যনবোৰ, আনফৰচুনেট সিচুৱেশ্যনবোৰ যেতিয়া সোসাইটিখনত আহে, তেতিয়া পাৰ্টিকুলাৰলি মেনতকে ওমেনে কি কৰিব লগা হয়, আমাৰ সাফাৰ কৰিব লগা হয়. ওমেনে কি কৰিব লগা হয়, আমাৰ দে হেভ টু ফেচ ভায়োলেন্স. ক'ৰ পৰা ভায়োলেন্স ফেচ কৰিব লগা হয়, ফ্ৰম দেয়াৰ ইন্টিমেট পাৰ্টনাৰ, ওকে, বা ফেমিলি মেম্বাৰৰ পৰা তেওঁলোকে ফেচ কৰিব লগা হয়, যেনেকে হিউমেন ট্ৰাফিকিং, সেক্সুৱেল
এক্সপ্লইটেশ্যন ওকে বা আমাৰ চাইল্ড মেৰেজ তেনেকুৱা ধৰণৰ কিছুমান তেওঁলোকে ফেচ কৰিব লগা হয় এতিয়া আমি চাওঁ যে কিছুমান ৰিকমেণ্ডেশ্যন আহিছে যে এই সমস্যাবোৰৰ পৰা আমি কেনেকে ওমেনক আমি কেনেকে কি কৰিব পাৰিম আমি তেওঁলোকক সেফ গাৰ্ড আমি প্ৰভাইড কৰিব পাৰিম এতিয়া কথাটো হ'ল যে ইন্ট্ৰিকেট জেন্ডাৰ বেছড ভায়োলেন্সটো আমি কি কৰিব লাগিব আমি ক্লাইমেট পলিচিৰ লগত আমি কি কৰিব লাগিব আমি লোকেল ইণ্টাৰনেশ্যনেল বা আমি গ্লোবেল লেভেলত আমি ইন্ট্ৰিকেট কৰিব লাগিব ক্লাইমেট পলিচি আমি যেতিয়া বনাম তেতিয়া আমি এই জেন্ডাৰ বেছড যিটো ভায়োলেন্স সেইখিনিও আমি কি কৰিব লাগিব মাইণ্ড কৰিব লাগিব at local level at national level and at the global বা আমাৰ ইন্টাৰনেশ্যনেল লেভেলত আমি কৰিব লাগিব ওকে তাৰোপৰি ওমেন সেফটিৰ ওপৰত আমি কি কৰিব লাগিব আমি প্ৰায়ৰিটি দিব লাগিব আৰু ওমেনে যেটা লিডাৰশ্বিপ ল'ব পাৰে ওকে কাইলৈ যদি আমাৰ ক্লাইমেট পলিচি বনাব লগা হয় তাত যেটা ওমেনৰ লিডাৰশ্বিপ আহে ওমেনে যেটা তাত ইনক্লুড হ'ব পাৰে তেওঁলোকে যেটা ডিসিশন মেকিংত আহিব পাৰে তাৰ ওপৰত আমি কি কৰিব লাগিব আমি স্টেপছ ল'ব লাগিব ওকে ফাইন so these are the recommendation যে আমি কেনেকে ওমেনক সেফটি প্ৰভাইড কৰিম কেনেকে তেওঁলোকক আমি লাইফ টু ইজ কৰিম ডিউৰিং পেণ্ডামিক হওক বা ডিউৰিং আমাৰ ডিজাস্টাৰ মেনেজমেন্ট হওক তাৰ কাৰণে ওমেনক আমি পলিচি ফৰ্মুলেশ্যনত আমি কি কৰিব লাগিব আমি ইনক্লুড কৰিব লাগিব ওমেনক লিডাৰশ্বিপ আমি প্ৰভাইড কৰিব লাগিব আৰু আমি কি কৰিব লাগিব যে আমি যেতিয়া ক্লাইমেট পলিচি বনাম তেতিয়া আমি জেন্ডাৰ বেছড ভায়োলেন্সটো আমি কি কৰিব লাগিব আমি কনসিডাৰ কৰিব লাগিব বুজি পাইছো সো এই তিনটা স্টেপছ আমি কি কৰিব লাগিব আমি মেইনলি ল'ব লাগিব যে জেন্ডাৰ বেছড যেটো আমাৰ ভায়োলেন্স হৈ আছে সেইটো আমি কনসিডাৰ কৰিব লাগিব ডিউৰিং আমাৰ সৰি ক্লাইমেট পলিচি আমি যেতিয়া কাইলৈ যেতিয়া আমি ফৰ্মুলেট কৰিম বুজি পাইছো তাৰ পিছত আমি কি কৰিব লাগিব যে আমি ওমেন সেফটিটো আমি প্ৰায়ৰিটি দিব লাগিব ওমেন সেফটিটো আমি কি কৰিব লাগিব প্ৰায়ৰিটি আমি দিব লাগিব বুজি পাইছো তাৰোপৰি আমি কি কৰিব লাগিব যে ওমেন লিডাৰশ্বিপ in policy formulation আমি তেওঁলোকক লিডাৰশ্বিপ ৰোল আমি প্লে কৰিবলৈ তেওঁলোকক দিব লাগিব তাৰোপৰি তেওঁলোকক এৱাৰ কৰিব লাগিব ৰিগাৰ্ডিং ভেৰিয়াছ what লিগেল যিবোৰ আমাৰ প্ৰভিজন আছে ওকে সেই বিষয়ে তেওঁলোকক ওমেনক কি কৰিব লাগিব আমি ওমেন এৱাৰনেছ আমি কৰিব লাগিব তেওঁলোকৰ ইকোনমিক ষ্টেটাসটো আমি ডেভেলপ কৰিব লাগিব ওকে ইকোনমিকলি আমি তেওঁলোকক কি কৰিব লাগিব এম্পাৱাৰ কৰিব লাগিব ইকোনমিক and social empowerment বুজি পাইছো ইকোনমিক এণ্ড সোশ্যাল এম্পাৱাৰমেণ্ট তেওঁলোকক কৰিব লাগিব প্ৰপাৰ এডুকেশ্যন তেওঁলোকক প্ৰভাইড কৰিব লাগিব দেন অনলি এই ওমেন এগেইনষ্ট বা জেন্ডাৰ বেছড যেটো আমাৰ ভায়োলেন্স হৈ আছে জেন্ডাৰ বেছড ভায়োলেন্স এইটো আমি কি কৰিব পাৰিম আমি ইলিমিনেট কৰিব পাৰিম ওকে বা ইয়াৰ এগেইনষ্ট আমি ফাইট কৰিব পাৰিম বুজি পাইছো ফাইন সো these are the recommendation বা these are the steps that we must take বা অন্তৰাষ্ট্ৰীয় পৰ্যায়ত যিবোৰ আমাৰ বেষ্ট প্ৰেক্টিছ এডপ্ট কৰিছে ভেৰিয়াছ কাণ্ট্ৰিবোৰে সেইবোৰ আমি কি কৰিব লাগিব আমি ইণ্ডিয়াই আমি কি কৰিব লাগিব এডপ্ট কৰিব লাগিব ওকে আৰু মোবাইল হেলথ ক্লিনিক আমি প্ৰমোট কৰিব লাগিব যিবোৰ আমাৰ ডিজাস্টাৰ প্ৰোন আমাৰ বা ক্লাইমেট এফেক্টেড জোন আছে ওকে ফাইন সো এই বস্তুবোৰ আমাৰ কি হ'ব যে আমাৰ মেইনছত আনসাৰ ৰাইটিংত আমাক বহুতখিনি হেল্প কৰিব ওকে so this is the prelims practice question আপোনালোকে ট্ৰাই কৰিব পাৰে নেক্সট আমি ডিসকাশন কৰিম another important topic that is after 5 years আমাৰ কি কৰা গৈছে যে কৈলাশ মানসৰোবৰ ইয়াতটো আমি আকৌ ৰিজিউম কৰা গৈছে IRR কাৰণে এটো ইম্পৰ্টেন্ট ওকে so ইয়াত আমি এতিয়া যদি চাও মেইনলি on 26 April 2025 Ministry of External Affairs announced the resumption of the Kailash Mansarovar Yatra after gap of 5 years এটো ইম্পৰ্টেন্ট হয় আমাৰ কাৰণে ওকে এটা কোনটো পিৰিয়ডত মেইনলি যায় বা পিলগ্ৰিম লিমিট কিমান থাকে এইবোৰ আমাৰ কাৰণে ইম্পৰ্টেন্ট নহয় বাট আমাৰ প্ৰিলিমছৰ কাৰণে দিস টু পাসেছ আৰ ইম্পৰ্টেন্ট যেটো পৰীক্ষাত আমাক খুদি থাকে যে এই দুটা পাসে দি আমি তাতে আমাৰ কৈলাশ মানসৰোবৰত মেইনলি যোৱা যায় এটা পৰীক্ষাত কি খুদিব যে লিপুলেখ পাসটো কোনখন ষ্টেটত আছে এণ্ড ইট কানেক্ট হোৱাট বা আমাৰ নাথুলা পাসটো আমাৰ কোনটো ষ্টেটত আছে এণ্ড ইট কানেক্ট হোৱাট বুজি পাইছো সো তেনেকুৱা ধৰণৰ কোৱেশ্চন আমাৰ পৰীক্ষাত আহি থকা দেখা যায় এতিয়া মই যদি কওঁ যে দিস লিপুলেখ পাস এটো APSC কাৰণে বহুত ইম্পৰ্টেন্ট দেই এটো আমাৰ কোড আছে দিস ইজ লোকেটেড ইন উত্তৰাখণ্ড ওকে
Uttarakhand, okay, India. And actually to hoy ki eta mountain pass hoy, mountain pass, okay. It connect what? That India and Tibet, vital link for India and Tibet. That means China. And it is significant for, it is significant for what? Significant for trade and pilgrim. Okay, etu ami lipilok lekhor bikhoye ami janibo lagibo. Already yar bikhoye APSC porikar ahi thake konkhon state ot ase aru ki connect kore teneke khore. Etu eta mountain pass hoy. It connect that India and Tibet. Okay, aru eta important pass hoje, that is Nathula pass. Kiman bar Nathula pass or bikhoye APSC porikar pudise thike nai. Okay, it is located in the state of Sikkim. Okay, it connect India and Tibet. বুজি পাইছো? Okay, এটা আমার কারণে ইম্পর্টেন্ট। এটা আমি চাম যে মেইনসৰ কাৰণে আমাৰ ইম্পর্টেন্ট কি হয়, যে ইয়াৰ সিগনিফিকেন্স কি হয়, ৰিলিজিয়াস সিগনিফিকেন্স। ওকে, দ্যাট কৈলাশ মানসৰোবৰ যাত্ৰা আমাৰ সিগনিফিকেন্স কি হয়, যে হিন্দু, বুদ্ধিষ্ট, জৈন এন্ড বৌন ৰিলিজনৰ কি আছে, যে আমাৰ সিগনিফিকেন্স আছে। ওকে, ফৰ এক্সাম্পল আমি যদি চাওঁ যে জৈনিজমৰ কাৰণে এটো ফাৰ্স্ট প্লেস, যত আমাৰ কি হয়, যে ইট ইজ এ প্লেস where first তীৰ্থংকাৰা ঋষভদেৱ attain liberation. Okay, see here, this is the Nathula pass, okay, and this is the Lipu Lake pass, okay, and this is the Mount Kailash and Mansarovar Lake. Okay, ইয়াৰ আমি ৰিলিজিয়াস সিগনিফিকেন্স তো দেখিলো যে আমাৰ চাৰিটা ধৰ্মৰে কি আছে, ইয়াত সিগনিফিকেন্স আছে কৈলাশ মানসৰোবৰ। Okay, ইয়াৰ অবজেক্টিভ to was promote religious pilgrimage and cultural exchange between the India and China. That is the main focus বা objective. Religious pilgrimer লগতে আমি কি কৰিব বিচাৰিছো, আমি কালচাৰেল এক্সচেঞ্জ কৰিব বিচাৰিছো ইণ্ডিয়া আৰু চাইনাৰ মাজত। ওকে, ফাইন। ইম্পেক্ট এণ্ড সিগনিফিকেন্স। ওকে, ইয়াৰ ফলত কি হ'ব, যে আমাৰ ৰিলিজিয়াছ আৰু কালচাৰেল, আমাৰ ৰিলিজিয়াছ এণ্ড কালচাৰেল সিগনিফিকেন্স আছে। ওকে, ৰেইনফোৰ্স স্পিৰিচুৱেল ট্ৰেডিশনছ এণ্ড পিলগ্ৰিমেজ কালচাৰ। ওকে, এণ্ড ডিপ্লমেটিক ৰিলেশ্যনটো আমাৰ ষ্ট্ৰেংথেন হ'ব। Act as a confidence building measures between India and China. Okay, and it will also promote what? People to people connect, people to people exchange and sensitive geopolitical relation. Okay, that is very important. Cultural exchange, religious exchange. Okay, তাৰ উপৰি diplomatic relation to আমাৰ strengthen হ'ব, আৰু people to people connect, people to people exchange লগতে আমাৰ কি হ'ব, যে আমাৰ এটা চাইনাৰ লগত আমাৰ কনফিডেন্স বিল্ড আপ হ'ব, যেতিয়া আমাৰ সেই পিলগ্ৰিম এক্সচেঞ্জ হ'ব। ওকে, ফাইন। দেন ইকনমিক বেনিফিট যদি আমি চাওঁ, যে আমাৰ কি হ'ব, যে টুৰিজম ইণ্ডাষ্ট্ৰিটো আমাৰ বুম হ'ব উত্তৰাখণ্ড আৰু ছিকিমত, লোকেল এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব, হস্পিটেলিটি, ট্ৰান্সপৰ্ট, এইবোৰ লজিষ্টিকৰ আমাৰ কি হ'ব, যে বহুতখিনি আমি কি দেখা পাম, আমি ইম্প্ৰুভমেণ্ট বা ডেভেলপমেণ্ট আমি দেখা পোৱা যাব, লগতে আমাৰ ইকনমিক এক্টিভিটি বাঢ়িব। ওকে, আৰু লগতে মানুহৰ কি হ'ব, ইনকাম জেনেৰেশ্যন হ'ব। ওকে, আৰু ইয়াৰ কাৰণে কি হ'ব, ষ্ট্ৰেটেজিক ভেলু যদি চাওঁ, যে মই বৰ্ডাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হোৱাৰ লগতে কানেক্টিভিটিটো আমাৰ ইম্প্ৰুভ হ'ব। ওকে, এণ্ড ইট উইল অলছ' ছাপোৰ্ট নেশ্যনেল চিকিউৰিটি বাই ডেভেলপিং sensitive frontier areas. These are the significant of Kailash Mansarovar Yatra আমি যদি চাওঁ। ওকে, ফাইন। কিছুমান চ্যালেঞ্জেসও আছে কৈলাশ মানসৰোবৰ যাত্ৰাত, যেনেকৈ আমাৰ সিকিউৰিটি ইস্যু আছে, তাৰ উপৰি হাৰ্শ টেৰেইন এণ্ড হেল্থ ৰিস্ক। ওকে, ডিপ্লমেটিক সেন্সিটিভিটি। ওকে, এনভাইৰনমেন্টাল ডিগ্ৰেডেশ্যন, এইবোৰ কিছুমান আমাৰ চ্যালেঞ্জেসও আছে। ফাইন। way forward আমি কি কৰিব লাগিব, যে what are the solutions now? Sustain diplomatic engagement, maintain continuous dialogue with Chinese counterpart to ensure smooth conduct. Sustainable infrastructure development আমি কৰিব লাগিব at the border areas. Okay, build eco-sensitive roads, shelters and communication যাতে আমাৰ ecosystem to damage নহয়। Okay, see it is quite sensitive বা fragile বুলি আমি ক'ব পাৰো that ecosystem। Okay, আৰু environmental conservation ওপৰত আমি কি কৰিব লাগিব, আমি চকু দিব লাগিব। ওকে, আমি ষ্ট্ৰিক্ট ওয়েষ্ট মেনেজমেন্ট আমি কৰিব লাগিব, ইকো ফ্ৰেণ্ডলি প্ৰেক্টিছবোৰ আমি কি কৰিব লাগিব, তাতে প্ৰমোট কৰিব লাগিব। ওকে, প্লাষ্টিক ইউজ কৰিব নালাগিব, ইকো ফ্ৰেণ্ডলি
প্ৰেক্টিচেছবোৰ আমি কি কৰিব লাগিব আমি মেইনলি তাতে প্ৰমোট কৰিব লাগিব ঠিক আছে আৰু আমি ডিপ্ল'মেটিক এংগেজমেণ্টটো আমি কি কৰিব লাগিব এইটো আমি ভেৰি ট্ৰান্সপাৰেণ্ট এণ্ড অপেন ৱেত আমি কি কৰিব লাগিব আমি মেইনটেইন কৰিব লাগিব অ'কে তাৰোপৰি আমাৰ যিবোৰ ইছ্যু আছে মেডিকেল স্ক্ৰিনিং আমি কৰিব লাগিব মানুহ যোৱাৰ আগতে তেওঁলোক সেই হাৰ্ছ যিটো টেৰেইন ডিফিকাল্ট টেৰেইনত যাতে তেওঁলোক যাব পাৰে আৰু যদি তাত কিবা ইছ্যু ক্ৰিয়েট হয় আমি মোবাইল মেডিকেল ভেন বা মোবাইল মেডিকেল ইউনিট আমি তাত থাকিব লাগিব ঠিক আছে ইমাৰ্জেঞ্চি ইভাকুৱেশ্যন প্লেনছ আমাৰ থাকিব লাগিব দেন বেছ কেম্প হেল্থ কেম্প এইবোৰ আমি তাতে কি কৰিব লাগিব ইনষ্টল কৰিব লাগিব যাতে আমি আমাৰ যাত্ৰীসকলক কি কৰিব পাৰোঁ আমি ছাপোৰ্ট কৰিব পাৰোঁ অ'কে এই ষ্টেপছবোৰ যদি লওঁ তেতিয়া আমাৰ এই কৈলাশ মানসৰোবৰ যাত্ৰাটো আমাৰ সফল হ'ব আৰু ইয়াৰ লগে লগে কি হ'ব যে ইণ্ডিয়া আৰু চাইনাৰ মাজত এটা ভাল ডিপ্ল'মেটিক ৰিলেশ্যন গঢ়ি উঠিব আৰু ট্ৰাষ্ট বিল্ডিং হ'ব বিটুইন টু কাণ্ট্ৰিজ অ'কে যিটো আমাৰ ইণ্ডিয়ান ডিপ্ল'মেচি বা চাইনিজ ডিপ্ল'মেচিৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হ'ব অ'কে চ' ইমানখিনিয়ে আছিলে আজি এই টপিকখিনিৰ ওপৰত ডিছকাশ্যন কৰিবলগীয়া কথা মাই ডিয়াৰ ষ্টুডেণ্টছ ঠিক আছে দিছ ইজ ওৱান প্ৰিলিমছ প্ৰেক্টিছ বেছড কুৱেশ্যন মাই ডিয়াৰ ষ্টুডেণ্টছ if there's any doubt any confusion do comment on the comment section okay so we'll try to resolve your doubt in the next class okay thank you for joining thank you